উপায়ুক্ত সম্মিলনৰ আজি দ্বিতীয়টো দিন তিনিচুকীয়াৰ কনভেনশ্যন চেণ্টাৰত অনুষ্ঠিত হৈছে বৈঠক আজি আৰু কাইলৈ উপায়ুক্ত সম্মিলনত অংশ লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আজি তেওঁ অংশ লৈছে কাইলৈ ল'ব পঞ্চমবাৰৰ বাবে উপায়ুক্তসকলৰ সম্মিলনত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰে কনভেনশ্যন চেণ্টাৰ আৰু তাৰ পিছতে যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰে আৰু কেইবাটাও দিশৰ ওপৰত ইতিমধ্যে আলোচনা কৰা হৈছে গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল আৰু এই বৈঠকত কেইবাটাও সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যিহেতু পঞ্চমবাৰৰ বাবে উপায়ুক্তৰ সম্মিলনত উপস্থিত আছে মুখ্যমন্ত্ৰীগৰাকী আৰু গুৰুত্বপূৰ্ণ বহুকেইটা বিষয়ৰ ওপৰত ইতিমধ্যে আলোচনা কৰা হৈছে বিশেষকৈ আইন শৃংখলাজনিত পৰিস্থিতিৰ লগতে সামৰি বিভিন্ন ধৰণৰ যিখিনি প্ৰক্ৰিয়া আছে আইনী প্ৰক্ৰিয়া আছে সেই সন্দৰ্ভত তাৰোপৰি উপায়ুক্তসকলৰ যি তেওঁলোকৰ দায়িত্ব সেই দায়িত্ব কিছু কমাবৰ বাবে কিছু পাতলাবৰ বাবেও কিছু ব্যৱস্থা গ্ৰহণৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে উপাসনা বৰুৱা আছে আমাৰ সৈতে গতিকে এই মুহূৰ্তত উপাসনাৰ হাতত থকা যিখিনি খবৰ আমাক জনাব উপাসনা আপোনাৰ পৰা জানিম হয় পাপৰি যিহেতু পুৱাৰ ভাগৰ পৰাই যিহেতু সন্মিলন আৰম্ভ হৈছে 11 বজাৰ পৰা আৰম্ভ হৈছে এতিয়া বৰ্তমান 3.5 ঘণ্টা উকলি গৈছে আৰু বৰ্তমান মুখ্যমন্ত্ৰীগৰাকীৰ ভিতৰত উপস্থিত আছে আৰু যিহেতু তেওঁৰ লগত প্ৰায় প্ৰতিটো জিলাৰ যি উপায়ুক্তসমূহ উপস্থিত আছে আৰু প্ৰতিখন জিলাৰ আচলতে উপায়ুক্তসকলে নিজ নিজ জিলাখনৰ প্ৰতিনিধিত্ব কৰিছে আৰু যিসমূহ খতিয়ান আছে তেওঁলোকে মুখ্যমন্ত্ৰীৰ আগত দাঙি ধৰিছে আচলতে বিষয়বস্তুবোৰ সতীৰ্থ অঞ্জনে বৰ্তমানে দেখুৱাইছে দৃশ্য যিটো কনভেনশ্যন চেণ্টাৰত আমি বৰ্তমান উপস্থিত আছো আসলে এই দীঘলীয়া বৈঠক বলে কব লাগিব পাপুরি আসলে পুয়ার ভাগর পৰা যেটো আৰম্ভ হৈছে আৰু কিমান বজালৈকে আসলে বৈঠক চলে হেয়া কব পৰা যোৱা নাই হয়তো নিশাও হব পাৰে আসলে কিন্তু এটা কথা কব লাগিব পাপুরি এইখন যে আলোচনা যে বৈঠক অতি গুরুত্বপূর্ণ এটা বৈঠক আৰু এই বৈঠকে আসলে এক আমূল পরিবর্তন আনিব বলে ইতিমধ্যে অসমত জানিব পৰা গৈছে যেহেতু মুখ্যমন্ত্রীগৰাকী নিজে আসলে যোৱাৰ আগতে যেহেতু প্রেস রিলিজ দি আমাক এটা কথা জনাইছে যে বহুতো সাল সলনি ইয়াত হব পাৰে আৰু বহুতো আঁচনিৰ কথা আসলে ইয়াত চিন্তা চৰ্চা কৰা হ'ব যে আঁচনিসমূহ আচলতে জিলাসমূহত নতুনকৈ দিয়া হ'ব লক্ষ লক্ষ টকাৰ আঁচনি দিয়া হ'ব যাতে জিলাখনত আচলতে বিভিন্ন উন্নয়নমূলক যি কাম কাজ আচলতে ৰখি আছে আঁচনিৰ ফলত সেইসমূহ কাম কাজ যাতে উপায়ুক্তগৰাকীয়ে যাতে নিজৰ মতে যাতে খুব সুন্দৰভাৱে আগবঢ়াই লৈ যাব পাৰে সেয়াৰ বাবে এটা লক্ষ্য ৰাখিব তাৰ লগে প্ৰশাসনিক যিটো সাংগঠনিক দিশ সেই দিশটো অধিক কটকটীয়া কৰি যাতে অধিক শক্তিশালী কৰিব পাৰে আচলতে সেয়া কৰিবৰ কাৰণে যত্ন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু প্ৰতিখন জিলাৰ উপায়ুক্তৰ লগত আজি আচলতে তেওঁৰ যিটো মত বিনিময় কৰিছে আৰু যোৱাকালি যি এখন বৈঠক আছিলে আচলতে মন্ত্ৰীসকলৰ লগত বা অতিৰিক্ত মুখ্য সচিব উপস্থিত আছিলে যি বিষয় লৈ আচলতে যোৱাকালি 5খনকৈ বৈঠক অনুষ্ঠিত হৈ গৈছিলে সেই বৈঠকৰ অন্তত যিহেতু আজি সেই তালিকাখন মুখ্যমন্ত্ৰীৰ আগত তেওঁলোকে উপায়ুক্তগৰাকী নিজ নিজ জিলাৰ তালিকাখন তেওঁলোকে জনাব মুখ্যমন্ত্ৰীক যে আচলতে কিদৰে কাম কাজ চলিছে কি কাম কাজ হোৱা নাই বা কি হ'বলগীয়া বাকী আছে ৰাইজৰ বাবে যিখিনি আচলতে আঁচনি বা সা সুবিধা আহিছে সেইখিনি পৰ্যায়ক্ৰমে ৰাইজ পাইছে নে নাই যদি বা নাই পোৱা তেনেহ'লে কিয় নাই পোৱা সেইসমূহ আচলতে প্ৰশ্ন ইতিমধ্যে মুখ্যমন্ত্ৰীৰ আগত তেওঁলোকে দাঙি ধৰিব লাগিব বা সেই প্ৰশ্নখিনিৰ মুখামুখি তেওঁলোকে জবাব দিব লাগিব মুখ্যমন্ত্ৰীগৰাকী কিন্তু ভিতৰত আচলতে পাপৰি কেনেধৰণে আলোচনা চলি আছে সেয়া আমি সঠিকভাৱে জানিব পৰা নাই যিহেতু অতি গুৰুত্বপূৰ্ণ বা গোপনীয় এটা বৈঠক যি ভিতৰত আচলতে উপায়ুক্তৰ লগত সকলৰ লগতে চলি আছে কিন্তু কিছু যে আভাস আচলতে মুখ্যমন্ত্ৰীগৰাকী যে সোমোৱাৰ আগতে যে আভাস আমাক দি থৈ গৈছে আমি সেই আভাসৰ প্ৰত্যুত্তৰ যিহেতু আমি দিবলৈ যত্ন কৰিছো নিউজ এটা দৰ্শক আমি জনাইছো আচলতে কেনেদৰে আচলতে উপায়ুক্তৰ লগত লগত যে সন্মিলন হৈ আছে তাত আচলতে কি কি দিশ আছে বহুকেইটা দিশৰ ওপৰত আলোচনা চলি আছে হয়তো পাছৰ সময়ছোৱাত আমি আৰু অধিক জানিবলৈ পাৰিম কাৰণ এতিয়ালৈকে যিহেতু ভিতৰত বৈঠক অনুষ্ঠিত হৈ আছে গতিকে সেই বৈঠকৰ অন্তত হয়তো গোটেইখিনি কথা জানিব পৰা যাব উপাসনা এই মুহূৰ্তত আপোনাক ধন্যবাদ।